নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা নতুন জব আপডেট ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ কাৰণে পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅটো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ পোষ্ট ভেকেন্সি ফৰ এ ৰেষ্টুৰেণ্ট কেপ্টেইন executive in a new 3-star hotel at North Guwahati তো নৰ্থ গুৱাহাটীত এখন নতুনকৈ 3-star হোটেল খোলা হৈছে ইয়াতে আপোনালোকৰ কেপ্টেইন আৰু এক্সিকিউটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে ক্যান্ডিডেট must have experience of minimum 2 years in similar position তো এটা 2 বছৰ কেপ্টেইন আৰু এক্সিকিউটিভত কাম কৰা এক্সপেৰিয়েন্স বিচৰা হৈছে যদি কোনোবা ইছুক প্ৰাৰ্থী আছে আপোনালোকে ইয়াতে ইমেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব ইয়াৰ পিছতে 2 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড ম্যাথমেটিক্স সোশ্যাল সায়েন্স টিচাৰ ফৰ ৱেষ্টম পাব্লিক স্কুল মিৰ্জা তো মিৰ্জা ৱেষ্টম পাব্লিক স্কুলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ সাবজেক্ট টিচাৰ বিভাগত পোষ্টটো মুকলি কৰিছে ম্যাথমেটিক্স আৰু সোশ্যাল সায়েন্স পঢ়াব পৰা শিক্ষক বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন মাস্টাৰ উইথ বিএড কিন্ডাৰগাৰ্টেন টিচাৰ বিচৰা হৈছে মন্টেছৰী ট্ৰেইনড তো ইছু প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি দিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি আপোনালোকে এই পোষ্টৰ বিষয়ে গুটেখিনি ভালদৰে জানি লব পাৰিব আৰু যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰিব যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি লব তো এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব ভিডিওটো চাই ভাল পালে ভিডিওটো এটা লাইক কৰি দিব ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে সিচুৱেচন ভেকেন্ট ৰিকোয়াৰ্ড এক্সপেৰিয়েন্স তো এটা এক্সপেৰিয়েন্স ক্যান্ডিডেট বিচৰা হৈছে নলেজ বিচাৰিছে বিলিং একাউন্টেন্ট এণ্ড এসিস্টেন্ট উইথ টেলি এক্সেল তো ইয়াৰ ওপৰত যথেষ্টখিনি নলেজ থাকিব লাগিব যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে জব লোকেশনটো হৈছে দিছপুৰত আপোনালোকে কামটো কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু পোষ্টৰ বিষয়ে যদি কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানিব পাৰিব ইয়াৰ পিছত 4 নম্বৰ পোষ্টটো হৈছে আইটিআই ডিপ্লোমা পাছ বয়জ নিডেড টু ৱৰ্ক এজ টেকনিচিয়ান তো ইয়াতে আইটিআই আৰু ডিপ্লোমা পাছ লৰা বিচৰা হৈছে কামৰ বাবে টেকনিচিয়ান কাম কৰিবৰ কাৰণে আইটিআই পাছ আৰু ডিপ্লোমা পাছ লৰা বিচৰা হৈছে জব লোকেশন বহুকেইটা জব লোকেশন দিয়া হৈছে ডিব্ৰুগড় উদালগুৰি হাফলং ডিমা হাছৌ সাউথ সালমাৰা ডিফু তো এই সমূহ লোকেশনত যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে বা এই লোকেশন সমূহৰ যদি চাকৰি বিচাৰি আছে তেনেহলে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ডাইৰেক্ট কোম্পানী ৰিকুৱাৰমেন্ট কোম্পানীতে ডাইৰেক্ট কাম কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ইন্টাৰভিউ নলয় আৰু কোনো ধৰণৰ আপোনালোকে এক্সাম দিব নালাগে ডাইৰেক্ট কোম্পানীত কাম কৰিব পাৰিব তো ইছু প্ৰাৰ্থীসকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি দিব যদি আপোনালোকে পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড আৰু ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে WhatsAppৰ যোগেৰেও আপোনালোকে বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে ইমিডিয়েট টিচাৰ ৰিক্ৰুটমেন্ট ইয়াতে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমতে কেমিষ্ট্ৰি বিভাগত পোষ্ট মুকলি কৰা হৈছে কেমিষ্ট্ৰি সাবজেক্টত এডুকেশনাল কোৱালিফিকেশন বিএসসি বিচৰা হৈছে এমএসসি আৰু বিএড সেকেন্ড পোষ্টটো হৈছে বিজনেস ষ্টাডিজ ইয়াৰ কাৰণে এডুকেশনাল কোৱালিফিকেশন বিকম আৰু এমকম বিচৰা হৈছে আৰু 3 নম্বৰ পোষ্টটো হৈছে ইকোনমিক্সৰ কাৰণে এডুকেশনাল কোৱালিফিকেশন বিকম এমকম বিচৰা হৈছে তো এটা তিনটা সাবজেক্ট টিচাৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে কেমিষ্ট্ৰি বিজনেস ষ্টাডিজ আৰু ইকোনমিক্স তো ইয়াতে গুটে কোৱালিফিকেশন সমূহ দিয়া হৈছে যদি আপোনালোকৰ এই কোৱালিফিকেশন খিনি আছে যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ফেচাৰ মে অলসো এপ্লাই তেতে ফেচাৰ ক্যান্ডিডেট সকলেও এপ্লাই কৰিব পাৰিব যি সকলে এতিয়ালৈকে কোনো ধৰণৰ চাকৰি কৰা নাই তো সেই সকল ক্যান্ডিডেটেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি নেগেটিবল কিমান টকা স্যালাৰি দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই ফুড আৰু ৰেকমেন্ডেশন ফ্ৰী পাই যাব ইয়াতে কিন্তু কিমান টকা দৰমহা দিব হেতু ইয়াতে মেনশন কৰা হোৱা নাই তো ইছু প্ৰাৰ্থীসকলে ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমটো সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব যদি কোনোবা ইন্টাৰেষ্টেড আছে টিচাৰৰ পোষ্ট কৰিবৰ কাৰণে তেনেহলে এটো নম্বৰটোত আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি দিব আৰু পোষ্টৰ কাৰণে আবেদন কৰি লব
ইয়াৰ পিছতে 6 নম্বৰ পোষ্টটো হৈছে চাহিলা এক্সপোৰ্টন প্ৰাইভেট লিমিটেড ৰয়েল এনফিল্ড ডিলাৰ গুৱাহাটী তো গুৱাহাটী এটা ৰয়েল এনফিল্ড ডিলাৰৰ কাৰণে পোষ্টটো মুকলি কৰা হৈছে ইয়াতে দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সেলস এক্সিকিউটিভ দুটা পোষ্ট মুকলি কৰিছে এডুকেশনাল কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট বিচৰা হৈছে আৰু ইয়াৰ লগতে কম্পিউটাৰ বিচৰা হৈছে তো সেলস এক্সিকিউটিভৰ কাৰণে যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে হায়াৰ সেকেন্ডাৰী পাছ হলেও আবেদন কৰিব পাৰিব আৰু গ্ৰেজুৱেট সকলেও এপ্লাই কৰিব পাৰিব ইয়াৰ লগতে কম্পিউটাৰো বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে সাৰ্ভিস কনসালটেন্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেট বিচৰা হৈছে প্লাস কম্পিউটাৰ বিচৰা হৈছে জেন্ডাৰ অনলি মেল সকলে পোষ্ট দুটাৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে ফিমেল এপ্লাই কৰিব নোৱাৰিব অনলি ফৰ মেল তো এড্ৰেছটো দিয়া হৈছে আপোনালোকে এড্ৰেছটোত গৈ পোষ্টৰ কাৰণে পোষ্টটো কৰিব পাৰিব আৰু ইন্টাৰেষ্টেড পাৰসন সকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকে ৰিজিউমটো সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব কন্টাক্ট নম্বৰ দিয়া হৈছে তিনটা ইছু পাৰ্টি সকলে কিবা যদি আপোনালোকৰ জানিব লগা আছে এই পোষ্টৰ ওপৰত আৰু কিবা জানিব বিচাৰে তো তিনটা নম্বৰ দিয়া হৈছে আপোনালোকে নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্টৰ বিষয়ে গুটেকিনি ভালদৰে জানি লব পাৰিব এনি ডাউট আপোনালোকৰ কিবা কোৱেশ্চন থাকিলে সকলোবোৰ সুধি ক্লিয়াৰ কৰিব পাৰিব ইয়াৰ পিছতে 7 নম্বৰ যোনটো শেষৰ পোষ্ট 7 নম্বৰ পোষ্টটো হৈছে ভ্যাকেন্সি ফৰ এ ৰিসেপশনিষ্ট ফ্ৰন্ট অফিস এক্সিকিউটিভ ইন এ নিউ 3-star হোটেল এট নৰ্থ গুৱাহাটী তো নৰ্থ গুৱাহাটী 3-star নতুনকৈ এখন খোলা 3-star হোটেলত ৰিসেপশনিষ্ট আৰু ফ্ৰন্ট অফিস এক্সিকিউটিভ দুটা পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে হোটেলত কাম কৰিবৰ কাৰণে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্স আপোনালোকৰ must have experience minimum 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সিমিলাৰ পজিশনত কাম কৰা তো আপোনালোকে যদি আগতে ৰিসেপশনিষ্ট বা ফ্ৰন্ট অফিস এক্সিকিউটিভ কৰবাত কৰিছিলে তেনেকুৱা মানে কৰি থৈছে তেনেহলে বহুত ভাল কথা তো তেনেকৈ আপোনালোকৰ এক্সপেৰিয়েন্স বিচাৰিছে 2 বছৰ যদি আপোনালোকৰ এক্সপেৰিয়েন্স আছে পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড আবেদন কৰিব পাৰিব ইছু পাৰ্টি সকলে ইয়াতে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু এই পোষ্টসমূহ এপ্লাই কৰা বাবদ আপোনালোকে কোনো ধৰণৰ মাসুল দিব নালাগে ফি কে এপ্লাই কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে নতুনকৈ লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব আৰু ভিডিওটো চাই যদি ভাল পায় ভিডিওটো তাকৈ লাইক কৰি দিব এতিয়ালৈকে আমাৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব এনেকুৱা ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ